guys, good morning. আজি Gerukamukh যাওঁ ফুৰিবৰ কাৰণে গৈ থাকোঁ মানে তাত তো গুৱাহাটীৰ পৰা আহি আছোঁ এতিয়া অলপ পিছত Sjcam পাম লাষ্ট যোনটো মাজুলী ভিডিঅ' দিছিলোঁ এইটো বহুত ছাপোৰ্ট পাইছোঁ বহুত কমেণ্ট আহিছে বহুত ভাল কমেণ্ট আহিছে তো কমেণ্টবিলাক চাই বহুত ভাল লাগিল ফাৰ্ষ্ট ভবা নাছিলোঁ আছামিছত ব্লগ বনালে ইমান চলিব বুলি কিন্তু ভাল চলিছে ভাল ছাপোৰ্ট পাইছোঁ আছামিছত ব্লগ বনোৱাৰ কাৰণে তো আছামিছতে ব্লগ বনাম অসমৰ কাৰণে কাম কৰিব লাগে না চবেই ভাল পায় আছামিছত ব্লগ বনালে তো আছামিছতে বনাম আৰু আজি ৱেডাৰটো বহুত বঢ়িয়া হয় ৰ'দো নাই বৰষুণো নাই তো মজা আৰু মই কি ব্লগ বনালে বৰষুণে দিয়ে মাজুলীত ব্লগ বনাব গ'লোঁ বৰষুণ দিলে আজি নিদিয়ে বাৰু কেছ নাই আজি ইয়াৰ ৰোডবিলাক বহুত ভাল হয় আৰু প্লেচটো গুলি প্লেচ আল্টিমেট প্লেচ হয় আৰু আজি ব্লগ বনাবৰ কাৰণে আহিলোঁ আৰু তো এনেকৈ আহিয়ে থাকোঁ ন এটা দুটা ব্লগ বনাইছোঁ আৰু 10-15টা ব্লগ বনাব লাগিব তেতিয়া অলপ ভাল হ'ব ব্লগবোৰ মানে কথা কি ক'ম ভাবি থাকোঁ এতিয়া তো তেতিয়ালৈ ভাবিবলগীয়া নহয় কথা জলদি কথাবিলাক কৈ যাব পাৰিম আৰু Gerukamukh পৰা Gerukamukh বেছি দূৰ নহয় 20 কিলোমিটাৰমান হয় 20 কিলোমিটাৰ নহয় তেনেকৈ 18-19 মান হয় Speed limit 20 20 ऊपर गले प्रॉब्लम यार লৈ এফালে যাওঁ এফালে গৈ তলত যাব পাৰিম চাগে পিনে নাই এফালে যাওঁ এফালে বহুত দেখোন ধূলি চুলি আছে ইফালে পৰা যাওঁ ন এফালে নাযাওঁ
ধূলি চুলি বেছি মানে ইয়াৰ কিছুমান জেগাত ভিডিঅ' কৰা এলাউড নাই নাজানো এলাউ হয় নে নহয় লগৰ কৈছিলে মানে এলাউ নহয় বুলি বছ ইমানে জানো অলপ আগত গৈ কিবা এই ডেম বনাই আছে ৱাটাৰ ডেম বনাই আছে এতিয়া বনাইছে নে নাজানো কিন্তু বনাই আছিলে এতিয়া মাজতে বন্ধ হৈছে নেকি বনোৱা এইফালে বনাইছে এইটো হয় ইয়াত নৰখোঁ এডোখৰত তো এতিয়া আমি ইয়াৰ পৰা যাওঁ ন কি ক'ম ইয়াত আহিলোঁ ফটো চটো উঠিলোঁ টাইম পাছ কৰিলোঁ আৰু কি আৰু একো নাই
ইছ বঢ়িয়া জুই জুই এটা ইণ্টাৰেষ্টিং কথা এইটো যোনটো নদী আছে ন সোৱণশিৰি নদীটো ই চাইডে আসাম এ চাইডে অৰুণাচল क्या बात है भाई কি কৰিম সেইটো দেখিম বি এছ খাই ইয়াত পেলাই দিছে য'ত ত'ত এনেই মানে মোদীয়ে হেৰি কৰি আছে স্বচ্ছ ভাৰত অভিযান না স্বচ্ছ ভাৰত অভিযান ন সেইটো য'তে ত'তে বিয়ে খাই পেলাই দিছে কমছে ভালকৈ পেলাবলৈ খাইছে সেইটো বিয়ে হয় দাদা খা মই চব তো আমি গেৰুকামুখ ফুৰিলোঁ মানে গৈ থাকোঁ তাত মাজে মাজে তো ব্লগ বনাবৰ কাৰণে আজি গ'লোঁ কি হৈছে নহৈছে বনাইছোঁ আৰু অলপ চলপ লাহে লাহে হয় কোনো মানুহে চব কাম জল্দি নোৱাৰে ন লাহে লাহে পাৰে তো লাহে লাহে ইম্প্ৰুভ হৈ গৈ আছোঁ আৰু মানে চব লাহে লাহে ইম্প্ৰুভ কৰিব গৈ আছোঁ আৰু নেক্সট উইকত মাইডিয়া পাছ ৰয়িং অৰুণাচলত বনাইছোঁ এইকেইটা জেগাত ফুৰিব যাম তো তাত ভাল ব্লগ বনাম বুলি ভাবিছোঁ ভিডিঅ'বিলাক যিমান ভাল কৰিব পাৰোঁ চেষ্টা কৰিম তোমালোকৰ চবৰে ছাপোৰ্ট আছে ন মোৰ লগত তো ইমান টেনশ্যন নাই আৰু তোমালোকে যেনেকৈ ছাপোৰ্ট কৰি আহিছা তেনেকৈ ছাপোৰ্ট কৰি থাকিব সদায় তো ভাল লাগিব চ' গাইজ সদায় এনেকৈ ছাপোৰ্ট কৰি যাবা ছাবস্ক্ৰাইব কৰিবা চেনেলটো ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰিবা কেনেকুৱা হৈছে ভাল হৈছে বেয়া হৈছে যিমান পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিম So guys, if you like my video, share it and hit the like button and don't forget to subscribe. Bye bye, take care. Bye guys.